যাযাবরী জীবনতে হেপাহরে রং। হেল্লো, হেপি নিউ ইয়ার 2021। সব সকলকে ইংরাজি নববর্ষর বহুত বহুত শুভেচ্ছা থাকিল। আর আমি আজি হয়েছে আপনার 3 তারিখ, মই ভিডিও দিব পৰা নাই, ভিডিও বনাই থোৱা আছে কিন্তু এডিট কৰিবলৈ সময় নাপাইছো, বহুত ব্যস্ত মানে এইবিলাক। আর এতিয়া কলেজ চলেজ চেঞ্জ হয়েছে, তো যথেষ্ট অকমান কামত বিজি আছো, ইউনিভার্সিটির কামত। তো এফালে এতিয়া আমি আছো, চিনি পাইছে আপনাদের, হয়তো বহুতে আহিছে আর হয়তো বহুতে অহা নাই। আর এই মন্দির আছে আপনার সকলে জানে, বহুতে হয়তো নজানিব পাৰো, হলে কৈ দিছো ন, আপনার বৰডুবি দুলিয়াজান আর তিনচুকীয়া রাস্তার একদম কিনারতে, মাজ একেবারে কিনারতে আছে দুলিয়াজান আর তিনচুকীয়ার রোডর, মানে যাওতে দুলিয়াজান আর তিনচুকীয়া যাওতে রাস্তা কিনারতে পাই যায় এই মন্দিরটি। আর এফালে গলে আপনাদের নিশ্চয় এবার সোমাই যাব, ইয়াত খুব ভাল লাগে ইয়ালে আহি। আর মই ইয়ালে আগরপরে আহিছো, মানে স্কুলত পড়ি থাকারপরে আহিছিলো, আর এটা তো মানে তিনচুকীয়ার বাসিন্দা আসিল, পূজা করব মানে তিনচুকীয়ার বাসিন্দা আসিল 5 বছর, এটাও প্রায় মাঝে মাঝে আহি থাকো, আর এটা মানে ইয়ারপা তো মানে গুছি যাম, তো সেইটার কারণে তিনচুকীয়াও আহিল ইহতক লগ করব কারণে দুদিনমান থাকি যাও বলে, আর সেইকারণে মই আহিল শেষরবার বাবে, আকো আহিম কিন্তু মানে ইয়াত থকা থকাতো মানে মই গুছি যাম এতিয়া বহুত দিনের কারণে, আহিবলে হয়তো সময় সুবিধা নিমিলিব পারে, তো সেইকারণে আহি যাও বলে এপাক আহিলো। এইফালে আমার বা পূজা করবলে একদম রেডি হয়ে আছে, এফালে এজনী মাইনো আর ভিডিওত দেখিব বনাই থাকা আছে ভিডিও, এজনী আমার পরিস্মিতা হাজরিকা। তো আমি এই এফালে লাইন করা নাই আর এফালে এফালে ইয়াতে চাকি টাকি জ্বলালো আমি ইয়াতে, আর আমার বা লাইন করেছে, ইয়ালে আহিলে কয় যে মনরখা পুৰ হয় বলে কয় ন, নাজানো আর মনরখা, ভগবানের ওপর বিশ্বাস রাখব লাগে। আর গান এটা আছে নয় কি, তিনচুকীয়া টিলিঙা মন্দির, ঠাই নাম হল বৰডুবি, তাতে ইয়ার মানে আপনার লোকেশন কয়ে দিছে গানটোতে। আর ইয়াত আহিলে বলে আমার প্রেমিক প্রেমিকা সকলেরও কি হয় মন কি কয় মিলন হয়, প্রেমিক প্রেমিকা সকলেরও মিলন হয়। ফলে এখন গেট আর সেই রাস্তা মেইন রাস্তা, এফালে গাড়ি আপনার আহিবলে একটু প্রবলেম নাই, মানে গাড়ি সারি আহিয়ে থাকে, আর আপনাদের পাবলিক বাসতো আহিব পারে, আমি আজি পাবলিক গাড়িতে আহিছো। আমি ইয়াতে এফালে চাকি টাকি জ্বলালো, এইবিলাক মানুহবিলাকে ফটো মারিছে, ইয়াতে টিলিঙা বান্ধিছে, খুব ধুনিয়া পরিবেশ, এফালে মানুহবিলাক ভিড় করেছে ভক্ত, আর এফালে আপনার ইয়াতে নারিকল ভাঙে, এফালে আপনার সেই গছজোপাই হয়েছে মানে ইয়ার মূল, মানে ইয়াত অহা মানুষ এই গছজোপার কারণে টিলিঙা মন্দির, কি আছে ইয়ার ইতিহাস মই নাজানো কিন্তু সকলে বিশ্বাস করে, আপনিও আহিব। বিচারি পাবা মনের মানুষ জ্বলালে চাকি গছি ডেৰালৈ দূর দূরণি। এইফালে অলপ দেখাই দিও, ইয়াত বহুত মানে কিমান বছর আগৰ পৰা মানুহ আহে মই সেইটো কথা নাজানো, কিন্তু মই যেতিয়া পৰা দেখিছো মানে ইয়াত আগতে একদম এইফালে দেখিছো না, ইয়াতে একদম পাহাড়ৰ নিচিনাকে আপোনাৰ একদম একেবাৰে দম খাই আছিলে টিলিঙা, এইবিলাক মাটিবিলাক খান্দি খান্দি তাতে ভৰাই দিলে, তলত পুতি দিলে, এতিয়াও ইয়াতে বহুত টিলিঙা এইফালে আছেই, মানে ইয়াতে আপোনাৰ এতিয়াও কিজানি হাজাৰ হাজাৰ লাখ লাখ টিলিঙা পৰি আছে, আর বহুত হাজার হাজার লাখ লাখ টিলিঙা মাটির তলতে পুতি দিয়া হল, খুব ধুনিয়া পরিবেশ, আপনাদেরকেও আহিব, খুব ভাল লাগে ইয়ালে আহিলে, মনের আশা আমি কিবা এটা বিশ্বাস করে আহে, তাহলে আমার হিরোইন কিজানি টিলিঙাটো বজাই দিওঁ, আহি যদি টিলিঙা নবজাওঁ আৰু কি টিলিঙা মন্দিৰ,
এবিলা একদম ইয়াত বহুত মানে সদায় বহুত মানুহ হয় আৰু ইয়াত কয় যে মনৰখা পুৰ হয় আৰু হয়তো হসাকে হয় সেকেৰে মানুহ ধাৰণা আছে যে মনৰখা পুৰ হয় বুলি হয়তো মনৰখা পুৰ হয় বাবে ইয়াত ইমান গুণমুগ্ধ নেকি ভক্ত গুণমুগ্ধ ভক্তই ভিৰ কৰেহি আহি কিনে আৰু আপোনালোকেও আহিব টিলিঙা ইয়াতে বান্ধি দিব ইয়াতে আমাৰ হেৰিবিলাক কিবিলাক যোৰাবিলাক বিশেষকৈ আহিব পাৰে ন বান্ধিবৰ কাৰণে আৰু আচলতে ভগৱানক বিশ্বাসটোৱে মেইন আৰু কথা হয় নাই সেইজন এজন ইউটিউবাৰ হয় এইফালে আমাৰ পৰি ৰ'দ হৈছে আপুনি ইউটিউব ভিডিঅ' বনাই আছে নেকি আপুনি ইউটিউব বনাইছে ইয়েছ হেল্ল' এইফালৰ পৰা পোহৰ হেল্ল' নামটো কি মোৰ ছাবস্ক্ৰাইবাৰ মোৰ নামটো ৰিমি আপোনাৰ মোৰ বিজয় আপোনাৰ চেনেলৰ নাম মোৰ নাম ৰিমি ছাছামিজ ব্লগ আপোনাৰ हमारे चैनल पर पता है ना हमारे भाई बंधु लोगों को जो मेहनत करता है उसे सपोर्ट करना बनता है और भैया हम इन्हें सब्सक्राइब करेंगे और इनको सब्सक्राइब करने के बाद इनका वो क्या बोलते हैं हाँ चैनल का लिंक डिस्क्रिप्शन में डाल देंगे सो भैया हम उम्मीद करते हैं आप लोग 10-15 लोग पे जाके सब्सक्राइब करना और देखो चिकची पूम लिख के आना तभी पता चलेगा कि हमारे यहाँ फैमिली से गए हो बाकी सब बढ़िया और आप भी बोल दो এজন মই এজন ইউটিউবাৰক লগ পাইছোঁ আমাৰ তিনিচুকীয়াৰ হয় মই তিনিচুকীয়াৰ নহয় একচুৱেলি মই চৰাইদেউৰ হয় কিন্তু মই তিনিচুকীয়াত পঢ়া হয় আৰু এওঁৰ চেনেলৰ নাম হৈছে মোহনবাৰী আৰু ছাপৰ্ট কৰিব লাগে এটা কথা জানা নাই মই আজিলৈকে কিন্তু টিলিঙা বান্ধি পোৱা নাই আৰু আমাৰ জোৰা চোৰাও নাই ন টিলিঙা বান্ধি পেলাই কয় যে কি জোৰা টিলিঙা বান্ধে মই নাজানো মানে আৰু মই ভগৱানক জাষ্ট বিশ্বাস কৰোঁ ইমান যে পূজা এইবিলাক ইমান মানে চবৰে ধাৰণাবিলাক বেলেগ বেলেগ আৰু যে নাৰিকল ভাঙা এইবিলাক কৰিলে যে ভগৱানক পাম তেনেকুৱা নহয় মানে মই আহি সদায় নামঘৰ বা মন্দিৰ গ'লে প্ৰায় চাকি বা ধূপহে জনাওঁ ইমান বেছি মানে এইবিলাক কৰি নাথাকোঁ আৰু মানে মোৰ বিশ্বাস আৰু যে ভগৱানক মানে পাবলৈ হ'লে পাব পাৰি মানে একো নাৰিকল ভাঙি কিনে বা টিলিঙা বান্ধি কিনে পাৰি তেনেকুৱা কথা নহয় মাত্ৰ ভগৱানৰ বিশ্বাস ৰাখিব লাগে আৰু ইয়াত সেইকেইটা এই ডাঙৰ ডাঙৰ টিলিঙা এইকেইটা আমিও আনি বান্ধিম ন পিছত আৰু নাৰিকল ভাঙিলে নাই ইয়াত ভাঙিলে এইকেইটা ঘৰত লৈ যাওঁ ন সেইকেইটা পূজাৰীছ নাযায় নেকি পূজাৰীছ দিলে তেনেহ'লে লৈ যাব এইফালে প্ৰসাদ লৈ লৈছে ঘৰলৈ আমাকো প্ৰসাদ চখাদ খোৱা পাব আপোনালোকে ইয়াত লৈ আহিব পাৰে একদম ডাঙৰ ডাঙৰ টিলিঙা ইয়াত বহুত এইটো দেখিছে নাই কিমান ডাঙৰ টিলিঙা বাপৰে বহুত ডাঙৰ টিলিঙা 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 মন্দিৰ ঐ গানটো গান গাবলৈ আমাৰ কোনো নাজানে এইটো কি কয় আপোনালোকে শুনিয়ে ল'ব আৰু গানটো লগাই দিছোঁ গানটো লগাইছোঁ ইউটিউবত লগাইছোঁ আৰু আপোনালোকে নিউ ইয়াৰ কেনেকৈ চেলিব্ৰেশ্যন কৰিলে আমি আৰু এবাৰ ব্যস্ত এনেকুৱা চেলিব্ৰেশ্যন বুলি নাই পাৰ্টি পিকনিক একো নাই ইউনিভাৰ্চিটি ইউনিভাৰ্চিটি দৌৰিছোঁ কালি এনজয় কৰিলোঁ আহি কিনে আৰু লগৰবিলাকৰ লগত থাকিলেহে এনজয়মেণ্টটো হয় আৰু এতিয়া আমি আচলতে মন্দিৰৰ লগতে আৰু মানে এক গুলি দুটা চিকাৰ কৰিব আহিছোঁ মোৰ বা ঘৰৰ ওচৰতে আছে ইয়াতে তাতে ফুৰি আহোগৈ খানাটো খাই লৈছোঁ বুলি খোৱাও হ'ব অঁ খোৱা চোৱা দেখাম যদি পাৰোঁ আৰু এতিয়া আমি এবাৰ ওলাওঁ নহ'লে আকৌ আমাৰ যাব লাগিব নহয় অ'কে বাই বাই এবলক যাওঁগৈ মোৰ বা ঘৰ চাওঁগৈ আৰু ইয়ালৈ আহিলে আপুনি এনেকৈ এইবিলাকতে গাড়ী চাৰি ৰাস্তা কিনাৰতে পাৰ্কিং কৰি আৰু এই দোকানবিলাক দেখিছে বহুত দোকান আছে ইয়াতে আপুনি সকলো ধৰণৰ পূজাৰ সামগ্ৰী কিনিব পাৰিব টিলিঙা ফুল চাকি ধূপ মানে যি যি লাগে আৰু চব ইয়াতে মানে আপুনি পাব এইখন আপোনাৰ মেইন গেটখন এফালেদি সোমাই এফালেদি ওলাই এইবিলাক ক'ভিডৰ কিবাকিবি পষ্টাৰ মৰা আছে ক'ভিড চবি নাই আৰু এতিয়া চব উৰিলে এইফালে এইবিলাক গোটেই ৰাস্তাৰ কিনাৰে কিনাৰে দোকানে দোকান আৰু আপোনাক আহিলে মানে মোৰ দোকানত আহক মোৰ দোকানত আহক মানে আপুনি কাৰ দোকানত যাব ইমানেই চিঞৰিব এয়া আমি খাবলৈ লৈছোঁ গাহৰি মাছ আই
আজি মোৰ যিকেইজনী নাতিনীকেইজনী আহিছে ভাল লাগিছে এইটো পোৱালি গুড ইভিনিং, আমি আছো বৰডুবি, আমি আছো বৰডুবি, এফালে কোৱাটাৰত বাহাতি থাকে, এফালে এজনী লৈ আছে, আমাৰ সেইফালে একদম পুৰা প্ৰ প্লেয়াৰ বেডমিণ্টন খেলি আছে। এফালে আইতাজনীক দেখাই দিওঁ, এফালে এজনী আইতা, এজনী এজনী মাইনা, এজনী এজনী ভণ্টি, মই ভিডিঅ' বনাই আছো, ইউটিউব ভিডিঅ' বনাই আছো। এতিয়া আমি আকৌ ক'ত যাম? আজি মানে আমাৰ দিনটোৰ কামেই কাম। এতিয়া আমি যাম আকৌ কি কয় বাৰ্থডে, বাৰ্থডেত যাম, বাৰ্থডে পাৰ্টি, নতুন বছৰ পাৰ্টিয়ে পাৰ্টি, বাৰ্থডে পাৰ্টি। আগৰ কেইদিন নাই, আজি একদম পূৰা ঘূৰি লৈছোঁ, খাই লৈছোঁ, এতিয়া খাই পেট চেট ফুলি আছে। এইফালে গাড়ী ৰেডি হৈ আছে, আমি মানে যাম আৰু লাগে অকল। এতিয়া মানে আমি ভাবিছিলোঁ কি বাছতে গুচি যাম, কিন্তু এতিয়া ভিনদেউ মানে কিবা কামত তিনিচুকীয়া যাব, সেইকাৰণে আৰু লগতে যাওঁগৈ ন। বাই বাই মানুহজনপতি নাম আছে, চদৌ আছে, বাই বাই। হে গাইজ, গুড ইভিনিং, এতিয়া মই আছো ব্লেক ফৰেষ্ট তিনিচুকীয়া। মই সময় ইমান নেদেখালো আৰু, মানে ট্ৰেফিক জাম আছিলে, আৰু এতিয়া আমাৰ মানে আজি এটা বিশেষ স্পেচিয়েল দিন হয়, বাৰ্থডে আছে, সেইটো কাৰণে ইয়াত আৰু চেলিব্ৰেশ্যনৰ কাৰণে হৈ গ'ল হৈ গ'ল, মই ৰখাই দিলো। Happy birthday to you, Sakin Bhai, happy birthday to you, Sakin Bhai, happy birthday mera beta, happy birthday to you, happy birthday to you, Sakin Bhai, Sakin Bhai. আমি খালো আৰু কিমান খাম, কাটিং ভাই, কাটিং কাটি লো বিটু কেমেৰামেন। হৈ গ'ল হৈ গ'ল, মই ৰখাই দিলো। Happy birthday to you, Sakin Bhai, happy birthday to you, Sakin Bhai, happy birthday mera beta, happy birthday.
কেমেৰামেন হৈ গ'ল হৈ গ'ল মই ৰখাই দিলো মই চিনাকি কৰি দিছো নে ই হৈছে অংগুৰ ই হৈছে হিৰ নাম ই হৈছে আমাৰ বাৰ্থডে বয় ই হৈছে বহুত দিনৰ পিছত আহিছো এনেকে ৰাতিৰ তিনিচুকীয়া ৰাতিৰ চহৰখন 5 বছৰ থাকিছিলো হলেও মানে হোষ্টেলত আছিলোতো তো বেছিকে ওলাই মেলি আহিব নাপাওঁ গধূলি হ'লেও মাজে মাজে কেতিয়াবা বাহিৰত লগৰবিলাকৰ লগত থাকিলে ওলাই আহিছিলোঁ আৰু এতিয়া এয়া আমাৰ থানা চাৰিআলি এতিয়া আমি পালোহি ৰুম এইখন টুকটুকত আহিলোঁ টুকটুক চব জেগাত বেলেগ বেলেগ নাম কয় ই ৰিক্সা ইমান খৰকৈ কিয় কৈছোঁ ইফালে আমাৰ বাইদেউহঁতৰ ৰুম ঠাণ্ডা লাগিছে নাই ঠাণ্ডা লাগিছে বহুত বেছি বহুত কঁপনি উঠিছে মাইনু বোলা কোৱা আজি কেনেকুৱা লাগিল ভাল লাগিলে গোটেই দিনটো ফুৰি মেলি এতিয়া ৰুমত পাইছো কেনেকুৱা লাগিল আৰু এতিয়া আজিলৈ মানে মই ভিডিঅ'টো ইমানতে শেষ কৰো এফালে এজনী বা আগতে আহি গ'ল যদি ভাল পায় যদি মোক মানে মোৰ ভিডিঅ'বোৰ ভাল পায় মোকো যদি ভাল পায় মোৰ লাইক কমেণ্ট ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ঠিক আছে আজিলৈ শুভৰাত্ৰি আমিও হোম এতিয়া পুনৰ লগ পাম নতুন ভিডিঅ'ৰে চাই থাকিব ৰিমি চাচিম ব্লগ বাই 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 ক ক ক ক বাই বাই